নেমুক লৈ অসম চৰকাৰৰ বহুত জল্পনা কল্পনা আৰু পৰিকল্পনা, কিন্তু কিমানখিনি সাৰ্থক লাগিছে সেয়াই হৈছে আচল কথা। আমি এই মুহূৰ্তত উপস্থিত আছোঁ অসম অৰুণাচল সীমান্তৰ বৃহত্তৰ ন দিহিং অঞ্চলৰ মৌজবাৰী গাঁৱত, আৰু যিটো মৌজবাৰী গাঁৱৰ লগতে পাঁচ প্ৰায় ছখন গাঁও একেলগে মিলি লেমন ভিলেজ বুলি স্বীকৃতি পাইছিলে আজিৰ পৰা 4 বছৰ পূৰ্বে এই গাঁওখনে। আৰু এতিয়া মুহূৰ্তত মই উপস্থিত আছোঁ মৌজবাৰী গাঁও, আৰু মৌজবাৰী গাঁও যি দৃশ্য মই দেখুৱাইছোঁ, যিহেতু নেমু খেতিৰে এই খেতিয়কসকল, গাঁৱৰ যিসকল লোক আছে সকলোৱে নেমু খেতিৰে তেওঁলোকে উৎপাদন কৰে আৰু তাৰপিছত বজাৰলৈ তেওঁলোকে বিক্ৰী কৰিবলৈ লৈ যায়। কিন্তু খেতিয়কে কিমানখিনি উচিত মূল্য পাইছে নে পোৱা নাই সেয়াই আজি আমি জানিবলৈ নিউজ18 ফালৰ পৰা উপস্থিত হৈছোঁ লেমন ভিলেজত। আৰু এয়া দেখিব পোৱা গৈছে, আমি এজন বৰ্তমান খেতিয়কৰ ঘৰত আছোঁ যাৰ প্ৰায় 13 বিঘাতকৈ ওপৰত মাটিত তেওঁ নেমু খেতি কৰিছে, কিন্তু উচিত মূল্য পোৱা নাই বুলি ইতিমধ্যে খেতিয়কগৰাকী জনাইছে। যিহেতু চৰকাৰে ইতিমধ্যে যিহেতু বহুতো জল্পনা পৰিকল্পনা তেওঁলোকে কৰিছিলে, আৰু নেমুৱে যিহেতু যোৱা বছৰ বিধানসভাৰ মজিয়াত যিহেতু কৃষিমন্ত্ৰী অতুল বৰাই ইতিমধ্যে নেমুক জাতীয় ফল হিচাপে ঘোষণা কৰিছিলে, লগতে যিহেতু তাৰ পূৰ্বে GI টেগ দিয়া হৈছিলে, কিন্তু দেখা পোৱা গৈছে আজি এইখন গাঁৱৰ খেতিয়কসকলৰ যি বিলয় সেয়া কিন্তু আহি দেখিব পোৱা গৈছে, আৰু সেয়া জলজট পটপট হৈ চকুৰ সন্মুখত কেমেৰাত আমি দেখুৱাইছোঁ এই দৃশ্য। এয়া হৈছে নেমুবাৰী, য'ত 13 বিঘাকৈ মাটিত তেওঁলোকে এনেদৰে নেমু কৰিছে, কিন্তু সেই নেমু এতিয়া এনেদৰে পচি গৈছে গছতে, গছৰ নেমু গছতে পৰিছে, লপা লপাকৈ নেমু লাগিছিলে কিন্তু গছৰ নেমু গছতে পকিছে। আৰু কৃষকসকলে কি কৰিব এতিয়া তেওঁলোকৰ মাজত এতিয়া বৰ্তমান হোৱা ধোৱা পৰিস্থিতি, চৰকাৰে যিহেতু বহুতো কথা কয় কিন্তু বহুতো আঁচনি ইতিমধ্যে তেওঁলোকে লৈ আনে, কিন্তু কিমানখিনি কাৰ্যকাৰী হৈছে সেয়াই কিন্তু আচলতে প্ৰকৃত কথা আমি জানিবলৈ আজি বৰ্তমান এইখন গাঁৱত আহি উপস্থিত হৈছোঁ। মৌজবাৰী গাঁৱৰ দৃশ্য দেখুৱাইছোঁ আমি, আৰু মোৰ লগত যিটো কৃষকসকল আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু নেমুক লৈ বহুতো জল্পনা কল্পনা কৰা হৈছে চৰকাৰৰ ফালৰ পৰা, নেমুক জাতীয় ফল হিচাপে স্বীকৃতি দিছে, কিন্তু সেয়া কিমানখিনি সত্য? আচলতে অহাৰ পিছত যি দৃশ্য আমি দেখিলোঁ, যি আপোনালোকৰ কৃষকৰ বিলৈ, প্ৰতিখন কৃষকৰ হাহাকাৰ পৰিস্থিতি, এইখন লেমন ভিলেজ বাবে বিখ্যাত, কিন্তু উচিত যে মূল্য আপোনালোকে পোৱা নাই সেয়া কিন্তু জল জল পটপট হৈ ওলাই পৰিছে, কেনেকুৱা পৰিস্থিতি আপোনালোকে প্ৰথমে জানিব বিচাৰে প্ৰথমে এটা কথা আমি কৈ ল'ব লাগিব যে বস্তুটো আমি কোৱাতকৈ আমাৰ গছকেইজোপাই প্ৰমাণ কৰি দিছে, যদি উচিত মূল্য পালেহেঁতেন খেতিয়কৰ বাৰীত আজি এনেধৰণে ডাল ভৰি ভৰি গছ ভাগি যোৱাকৈ নেমু লাগি নাথাকিলেহেঁতেন। আজিৰ তাৰিখত বৰ্তমান আমি এজন খেতিয়ক হিচাপে এটা নেমু 30 পইচাকৈ দিব লগা হৈছে, আৰু 30 পইচাকৈ যদি দিয়া যায় তেতিয়াহ'লে তাৰমানে বাৰীখন চাফা কৰিব পৰা অৱস্থা নাথাকে, যি দৰৱ পাতিৰ যিটো অত্যাধিক দাম বাঢ়ি গ'ল ঔষধ পাতিৰ, গতিকে সেই ঔষধ পাতি বা মানে 30 পইচাকৈ বিকি কিনি পেলাই বাৰীখন চাফা কৰি ৰাখিব পৰাকৈ অৱস্থা নাই। এইটো মানে এটা জাতীয় ফলৰ 30 পইচা দামটো একেবাৰে দুৰ্ভাগ্যজনক। আৰু দেখা পোৱা গৈছে প্ৰতিজন খেতিয়কৰ একেই পৰিৱেশ আমি ইয়াত দেখিব পাৰিছোঁ, যিটো লেমন ভিলেজ বাবে বিখ্যাত, আৰু প্ৰতিখন ঘৰৰ বাৰীতে প্ৰায় বিঘাই বিঘাইকৈ নেমু লপালপে লাগি আছে, কিন্তু সেই নেমুৰ কোনো কামত নাহে, সকলোৱে আচলতে নেমুৰ মিলে ইতিমধ্যে হোৱা দেখা পোৱা গৈছে, তেনেদৰে গছতে পচি গৈছে। আপোনালোকে উচিত মূল্যটো পোৱা নাই সেয়া আপোনালোকে জানিবলৈ দিছে, আৰু এটা কথা জানিব লাগিব, চৰকাৰী কিছু সা সাহাৰ্য ইতিমধ্যে পাইছে নে নাই, যিহেতু জাতীয় ফল হিচাপে স্বীকৃতি দিয়া হৈছে নেমুক, GI টেগ পাইছে এখন গাঁৱে, কি এইটো এটা কথা একেবাৰে ক'ব লাগিব, আমি জাতীয় ফল হিচাপে নেমুৰ যিটো চৰকাৰী সা সুবিধা পাব লাগিছিলে আমি এইটো কিঞ্চিত মানুহ পোৱা নাই, আমাৰ খেতিয়কে এইটো পোৱা নাই। আৰু এতিয়া জাতীয় ফলৰ যিটো অৱস্থা, মানে নেমু খেতিৰ মানে এতিয়া খেতিয়কসকলে বিকল্প খেতি বাছি ল'বলৈ বাধ্য হৈ পৰিছে, তো গতিকে মই এই বাৰীখন 30 পইচা মূল্য হোৱাৰ কাৰণে আজিৰ তাৰিখত এই বাৰীখনৰ অৱস্থাটো মানুহজন এলেহ হোৱাৰ কাৰণে এইটো হৈ আছে বুলি নহয়, প্ৰকৃতাৰ্থত উচিত মূল্য নোপোৱাৰ কাৰণে আজি বাৰীখনৰ এই কণ্ডিশ্যনটো এনেধৰণৰ হৈ আছে তাৰমানে। হয় দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনি এজন খেতিয়ক, জানিব বিচাৰিম যিহেতু আপোনালোকৰ বাৰীৰ পৰা নেমু এটা এটা নেমু 30 পইচাত লৈ যোৱা হয়, আৰু যেতিয়া বজাৰলৈ লৈ যায় সেই নেমু যদি আমি গ্ৰাহকে বজাৰত আমি যদি মূল্য জানিবলৈ যাওঁ, গ্ৰাহকে যেতিয়া ল'বলৈ আহে তেতিয়া 10 টকাত 2টা নেমু পোৱা যায়, কিন্তু ইয়াৰ পৰা লৈ 30 টকাত, সেই মাজত মানে আচলতে যিটো দালালৰ চক্ৰ এটা ইতিমধ্যে জানিব পৰা গৈছে সেয়া কিমানখিনি সম্ভৱ হ'বও পাৰে নেকি, দালাল চক্ৰ বুলি জানিব পৰা গৈছে, তেওঁলোকে এটা চক্ৰ এটা চলাইছে, চিণ্ডিকেট এটা চলাইছে, সেইটো আমি ক'ব নাযাওঁ, কাৰণ আমি বজাৰলৈ যেতিয়া বস্তুটো নিওঁ তেতিয়া আমাৰ পৰা বস্তুটো তেওঁলোকে ল'বও নিবিচাৰে,
এতিয়া আমিতো বস্তুখিনি ইয়াৰ পৰা লেমনখিনি লৈ গৈছোঁ, গাড়ী ভাড়া লৈ কৈ গৈছোঁ, মানুহক চিঙা হাজিৰা দি লৈ গৈছোঁ, সেইখিনি নিওঁতে তাত আমি যেতিয়া পেলাই থওঁগৈ, যেনেকৈ পৰি থাকে আমাৰ পৰা তেনেকৈয়ে থাকে, মানে যিবিলাক চিণ্ডিকেট বেপাৰীবিলাকে তেওঁলোকে আমাৰ ফালে মানে নাচায়, তেওঁলোকে আহি পিনে এবাৰ ক'ব যে নেমুটো মই 60 পইচা দিম, বা এবাৰ ক'ব মানে কি হ'ল আকৌ এবাৰ আহিব 10 পইচা এটা বঢ়াই দিব, ঠিক তেনেধৰণে তেওঁ আমি বাধ্যত পৰি মানে তেওঁলোকক মানে দি দিবলগীয়া হয়, কাৰণ আমিতো সিমান সোপা নেমু খুচুৰাকৈ বিক্ৰী কৰিব নোৱাৰোঁ, এটা 2 টকা বা 1 টকাকৈ বেচিবলৈ হ'লে মানে আমাৰ সেইখিনি মানে কি হ'ল গেলি পচি যাবগৈ তাতে, যদি কোনোবাই মানে এবস্তা নেমু লাগে তেওঁহ'লে আমি সস্তাকৈ দি দিবলগীয়া হয়, সেইটো আমি তেওঁলোকক মানে কি হ'ল তেওঁলোকক দুখ দিবও নিবিচাৰোঁ, কিন্তু আমি মানে কি হ'ল আমাকো ইমানকৈ মানে মাৰিব নালাগে সেইটো কথাও আমি ক'ব বিচাৰোঁ, মানে যিহেতু আপোনালোকে 30 পইচা ইয়াৰ পৰা লৈ যায়, যোৱাৰ এটা গাড়ী ভাড়া এটা খৰচা আছে, তাৰ উপৰিঞ্চ যোনে যাক নেমু চিমু ছিঙিব দিয়ে তেওঁলোকেও এটা খৰচা লয়, তাৰপিছত আপোনাৰ প্ৰফিটটো যিটো থাকে সেইটো আপোনালোকৰ ওচৰত থাকে, কিন্তু যদি আপোনালোকে এনেদৰে যদি আপোনালোকৰ যদি উচিত মূল্যটো নাপায় তেনেহ'লে হয়তো আপোনালোকে জীৱন নিৰ্বাহ কৰাটো অত্যন্ত কষ্টৰ বেপাৰ, কিয়নো আপোনালোকে যিহেতু নেমুৰ খেতি কৰি চলে, সেইটোৱে আমি এতিয়া নেমু খেতি কৰি এতিয়া যিহেতু চলি আছোঁ কিন্তু এতিয়া উচিত মূল্য নহয়, আমি বাৰীখন চাফা কৰিব নোৱাৰোঁ, 30 পইচা পাওঁ এটা নেমুত, ইয়াৰ ঘৰতে যদি বিক্ৰী কৰিবলগীয়া হয় 30 পইচা পাওঁ, 30 পইচা আমি চিঙা মানুহজনকে দিব লাগে মানে 15 পইচা, তাৰ মানে 15 পইচা আমি ঘৰখন চলিম নে আমাৰ বাৰীখন চাফা কৰিম, সেইকাৰণে আমি মানে কি হ'ল নেমু খেতি বাদ দি এতিয়া আমি অন্য বিকল্প খেতি আমি মানে কি হ'ল কৰিবৰ কাৰণে সকলো মানে নেমু খেতি ৰাইজে মানে কি হ'ল আগ্ৰহ হৈছে, এইটো খেতি এৰিব লগা হৈছে মানে এতিয়া। এটা অতি দুৰ্ভাগ্যজনক পৰিস্থিতি লেমন ভিলেজৰ, আৰু লেমন ভিলেজত যিসকল লোক কৃষি কৰ্মৰে তেওঁলোকে নিজৰ জীৱন যাপন তেওঁলোকে চলাই আছে, সেইসকল কৃষকৰ আজি বিলয় দেখিব পোৱা গৈছে এইখন গাঁৱত অতি দুখ লগা দৃশ্য, যিহেতু যোৱা বছৰ ইতিমধ্যে নেমু টেঙাক যিহেতু জাতীয় ফল হিচাপে স্বীকৃতি দিয়া হৈছে, তাৰ লগতে যিহেতু 4 বছৰ পূৰ্বে আচলতে এইখন ভিলেজক লেমন ভিলেজ বুলি কোৱা হৈছে, যিহেতু 5খন 6খন কৰি গাঁও একেলগে সকলোৱে নেমু খেতি কৰে আৰু অসমৰ বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰা নেমু ৰপ্তানি কৰা হয়, বিশেষকৈ লেমন ভিলেজ বুলি ইতিমধ্যে জনাজাত সকলোৰে মাজত জনপ্ৰিয় এখন গাঁৱত আমি উপস্থিত আছোঁ, কিন্তু এইখন গাঁৱৰ যি পৰিস্থিতি সেয়া কিন্তু সঁচাকৈ দুখ লগা, যিহেতু নেমু বজাৰত যদি আমি চাবলৈ যাওঁ বজাৰত শাক পাচলিৰ যিটো মূল্য বৃদ্ধি হৈছে, কিন্তু এটা কথা ক'ব লাগিব এইখিনি ক্ষেত্ৰত এটা 2টাকৈ নেমু 10 টকাত দিয়ে বেপাৰীয়ে, কিন্তু ইয়াত যদি আমি চাবলৈ যাওঁ গছৰ বাৰীৰ পৰাই যিহেতু নেমু 30 টকাত এটা নেমু লৈ যোৱা হয়, তেনেহ'লে ইয়াৰ মাজত আচলতে কি চলি আছে বা কিবা দালালৰ এটা চক্ৰত আচলতে চিণ্ডিকেট চলি আছে নেকি, সেয়াও কিন্তু সকলোৰে মাজত এটা প্ৰশ্ন হৈ পৰিছে এই মুহূৰ্তত, আৰু কৃষকে যে উচিত মূল্য নাপায় সেয়া কিন্তু নিশ্চিত, সেয়া জল জল পটপট হৈ পৰিছে কেমেৰাৰ চকুত, যিহেতু আমি আজি আহি ছাডেন ভিজিট ইয়াত কৰা হৈছে, আৰু লগতে যিটো গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমি ল'বলৈ যত্ন কৰিছোঁ, আৰু ইয়াত দেখা পোৱা গৈছে কৃষকে যিটো উচিত মূল্য নাপায়, আৰু এইখন যি নেমুক লৈ যে চৰকাৰৰ জল্পনা কল্পনা কিন্তু সেয়া কিন্তু অথলে গৈছে সেয়া কিন্তু নিশ্চিত, আৰু চৰকাৰে যে বিশেষ আচলতে গুৰুত্ব দিব লাগে বিশেষকৈ এইখন লেমন ভিলেজৰ লগতে এই যি কৃষকসকল আছে তেওঁলোকৰ যিহেতু এতিয়া বৰ্তমান হেতালি খেলা হৈছে তেওঁলোকৰ জীৱনৰ লগত, তেওঁলোকে কি কৰিব যিহেতু নেমু ইতিমধ্যে গছতে পৰি গৈছে পচি গৈছে আমি দেখিব পৰা গৈছে, লগতে নেমু খেতি এৰি আচলতে এইখন গাঁও এতিয়া যে বিকল্প পথ বাছি ল'ব সেয়া কিন্তু নিশ্চিত, যাৰ বাবে চৰকাৰৰ প্ৰতি বাৰম্বাৰকৈ অনুৰোধ জনাইছে চৰকাৰে যাতে বিশেষ দৃষ্টিগোচৰ কৰে এই কৃষি কৰ্মখিনি, যিটো নেমু লেমন ভিলেজত বিখ্যাত এখন লেমন ভিলেজ, এইখন যদি নষ্ট হৈ যায় তেনেহ'লে হয়তো অসমে এটা বহুত ডাঙৰ এটা বস্তু হেৰুৱাবলগীয়া হ'ব সেয়া কিন্তু নিশ্চিত।